Hello everyone, good morning. Aha koru apnalok sokolure bhal. Moi Rimpi, moi mur onno eta vlog le apnalokok swagatam janaisu. Aru aji moi bhabisu aru ketaman bostu apnalokor usorle loi ahisu aru ke ketam mu bhabisu comment share kori diu. Jehetu moi notun ke order korisilu aru video tu ekebare hekolike sai thakibo aru gutti khini moi dhuniyake koi dim aru দেখুৱাই দিম আপোনালোকে যদি সারে অর্ডার কৰিব বিচাৰে আৰু তেতিয়া হলে বলক দেৰি নকৰি ভিডিওটো ষ্টাৰ্ট কৰো ফার্স্ট হৈছে এখন শাড়ী যিখন মই অর্ডার কৰিছিলোঁ মিশোৰ পৰা আৰু এখন আসলে বহুত দিন হলো হা কিন্তু মই দেখুৱাবলৈ হে পৰা নাছিলোঁ হাড়িখন হৈছে এয়া এনেকুৱা এনেকে পটি আছে আৰু এফালে এয়া এম্বডাৰি বিয়া ধুনীয়া এম্বডাৰিটো এয়া মই গোটেইখিনি ধুনীয়াকে দেখুৱাই দিম আৰু গোটেইটো নেটৰ হয় হাড়িখন আৰু তলফালে এয়া গোটেই এম্বডাৰি ও ধুনিয়া হয় শাড়িখন পিন্ধিলেও ভাল লাগে যেহেতু হোৱাইট আৰু য়েল্লো কম্বিনেশ্যনত আছে আৰু এইখিনিও কালাৰটো বিৰাট ধুনীয়াকৈ মিলিছে আৰু এখন আপোনালোকে অৰ্ডাৰ কৰি চাব পাৰে বহুত ধুনীয়া শাড়িখন পিন্ধিলেও বহুত ধুনীয়া লাগে মানে গৰ্জিয়াছ আৰু পাৰ্টি ৱেৰ হয় আপোনালোকে যিকোনো বিভিন্ন ধৰণৰ বাৰ্থডে পাৰ্টি হওক বা বিয়াটো পিন্ধিব পাৰে কিছুমান অকেজন থাকে বিয়াত যিহেতু বহুতো আৰু ইয়াৰ লগত এইটো আহিছে তলত পিন্ধিবলৈ যিহেতু শাড়ীখন নেটৰ হয় সেইটো কাৰণে এইটো আহিছে এইটো চিল্কৰ হয় আৰু ইয়াৰ লগত যিটো ব্লাউজ পিচ আহিছিলে সেইটো মই চিলাইছোঁ আৰু এইটো হৈছে ব্লাউজটো এনেকুৱা মই চিম্পলকৈ চিলাইছোঁ যিহেতু শাড়ীখন ডিজাইনিং সেইটো কাৰণে একদম চিম্পুলকৈ ইমানটো হাত দিছোঁ এনেকৈ প্ৰতিটো এয়া একদম চিম্পুল ব্লাউজটো আৰু বিৰাট ধুনীয়া লাগে পিন্ধিলে মই গোটেইখিনি দেখুৱাই দিছোঁ শাড়ীখন ভালকৈ চাই লওক নেক্সট যিযোৰ কাপোৰ হৈছে মোৰ এইযোৰ মই পিন্ধি আছোঁ তথাপিও মই আপোনালোকক ভালকৈ দেখুৱাই দিম বাৰু ইয়াত ধুনীয়াকৈ বুটা কৰা আছে এইবিলাক আৰু ডিজাইনটো অকণমান মিচিং ডিজাইনৰ নিচিনা হয় বহুত ধুনীয়া লাগে কাপোৰযোৰ পিন্ধিলে আৰু এইযোৰ হৈছে বোৱা কাপোৰ মানে মেচিনত বোৱা বহুত ধুনীয়া কাপোৰযোৰ মানে যিকোনো জেগাত আপোনালোকে আলহী খাবলৈ গ'লেও পিন্ধিব পাৰিব বহুত ধুনীয়া কাপোৰযোৰ আৰু কালাৰটো একদম ব্ৰাইট হয় তো এইযোৰো আপোনালোকে অৰ্ডাৰ কৰিব পাৰে এইযোৰ আহি যাব আপোনাৰ 400 মানৰ ভিতৰত আৰু কম ৰেঞ্জত এনেকুৱা কাপোৰ মানে বিৰাট ধুনীয়া লাগিছে চাই লওক কাপোৰযোৰ নেক্সট হৈছে আৰু গহনাটো আহিছে এনেকুৱা ডব্বা এটাত এয়া আৰু হৈছে এইডাল এইডাল বহুত ধুনীয়া হয় এনেকৈ মণি আছে গোটেইটো আৰু লকেটটো এয়া বহুত ধুনীয়া হয় আপোনালোকেও চাব পাৰে আনি পিন্ধিলেও ভাল লাগে মানে
আজিকালি যেহেতু সব ডাঙৰ ডাঙৰে পিন্ধে এইটো অকণমান ডাঙৰে বাৰু কিন্তু মই ভাবিছিলোঁ অকণমান সৰু আহিব বুলি ফটোখনত দেখি কিন্তু ডাঙৰ আহিল আৰু ইয়াৰ ইয়াৰিংছটো হৈছে এয়া এয়া আৰু এইফালে মই গোটেই ছেটটো দেখুৱাই দিছোঁ ধুনীয়াকৈ চাই লওক আৰু আপোনালোকে যদি বিচাৰে অৰ্ডাৰ কৰি চাব পাৰে 350ৰ ভিতৰত আহি যাব আচলতে মই দামটো পাহৰি থাকিলোঁ মানে অলপ দিন হ'ল অনা আৰু এইটো গোটেই ছেটটো এনেকুৱা বহুত ধুনীয়া আপোনালোকে ট্ৰাই কৰিব পাৰে আৰু সোনকালে লগ পাই আছোঁ এটা নতুন ভিডিঅ'লৈ আজিলৈ আহোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সকলোতকৈ সোনকালে পাই যায় তেতিয়াহ'লে আজি আহোঁ বাই বাই